নমস্কাৰ সকলোকে, মই ইউটিউব চেনেলৰ মই ৰিম্পি আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ আন এটি ৰেচিপি লৈ আহিছোঁ। এইটো হৈছে ঢেকীয়াৰ ৰেচিপি। ফাৰ্ষ্ট মই ঢেকীয়াখিনি দীঘল দীঘলকৈ কাটি লৈছোঁ। কাটি লৈ এয়া পানীৰে ধুনীয়াকৈ ধুই লৈছোঁ। তাৰপিছত মই এইখিনি ৰ'দত শুকাব দিম। এইকাৰণে ৰ'দত শুকাব দিম যিহেতু ঢেকীয়াটো অকণমান বিজলীয়া টাইপত হয়, সেইকাৰণে মই ৰ'দত শুকাব দিম। এয়া দেখিছেনে ধুনীয়াকৈ এনেকুৱা এটা পাত্ৰত আপোনালোকে ৰ'দত শুকাব দিব যেন পানীটো ওলাই যায়। ভাজিলে ধুনীয়াকৈ মানে মুচমুচীয়া হয়। ৰ'দত শুকোৱাৰ পিছত ভালে মই কেৰাহী এখনত অকণমান তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই ঢেকীয়াখিনি দি দিছোঁ। এয়া দেখিছেনে অকণমান টাইম মই ভাজি ল'ম এইখিনি। আপোনালোকে তেলখিনি গৰম হোৱাৰ পিছত জুইটো একেবাৰে কম কৰি দিব, বেছি জুইত নাভাজিব, একেবাৰে কম জুইত ভাজিলে তেতিয়া মুচমুচীয়া হয়। আৰু যে মই ঢেকীয়াৰ ৰেচিপিটো বনাম কণীৰে, আপোনালোকক দেখাই থাকিম মই কেনেকৈ কণী দিওঁ, কেনেকৈ ভাজোঁ, সকলোবোৰ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া দেখিছেনে ভজাৰ পিছত অকণমান 2-3 মিনিটমান এনেকৈ মই লাৰি থাকিম। তাৰপিছত মই ইয়াত হালধি নিমখ দি দিম। এয়া মই হালধি দিছোঁ, অকণমান দিব, বেছি নিদিব। আমি ঢেকীয়াখিনি দিয়াতে যিমান দিখোঁ কিন্তু পিছত আমাৰ কমি যায়, সেইকাৰণে আপোনালোকে অকণমান অকণমান দিব। দি আপোনালোকে ধুনীয়াকৈ ভাজিব, এইখিনি কম জুইতে ভাজি থাকিব। এয়া মই ইয়াৰ পিছত মই নিমখ দিম। এয়া নিমখ দি দিলোঁ। আৰু আপোনালোকে এটা কাম কৰিব পাৰে, তেলখিনি গৰম হোৱাৰ পিছত আপোনালোকে অকণমান সৰিয়হ দিব পাৰে, কিন্তু মই নিদিলোঁ সৰিয়হ কাৰণ মই কণী দিম কাৰণে। নহ'লে সৰিয়হ দি ঢেকীয়া খাইও বহুত টেষ্ট পোৱা যায়। কোনে কোনে এই ৰেচিপিটো খাই পাইছে মোক জনাবচোন। আৰু যদি খাই পোৱা নাই তেনেহ'লে এইটো ৰেচিপি আপোনালোকে ঘৰত বনাই খাব, বহুত টেষ্টি হয়। আৰু এয়া দেখিছেনে প্ৰায় ভজা হৈছে। ইয়ে দেখিছে কিমান কমি গ'ল ঢেকীয়াখিনি। এতিয়া মই কি কৰিম, ঢেকীয়াখিনিৰ মাজত অকণমান ঠাই এৰাম মানে কণীটো দিবৰ কাৰণে। এনেকৈ মই ৰাখিছোঁ, ৰাখি ইয়াত মই কণী এটা ভাঙি দি দিম। এয়া মই একেবাৰে জুইটো বঢ়াই দিয়া নাই, কম জুইতে মই ভাজি আছোঁ। তাৰপিছত মই এইখিনি ধুনীয়াকৈ লৰাই দিম। ধুনীয়াকৈ ঢেকীয়াখিনিৰ লগত মিক্স কৰি দিম আৰু 5 মিনিটমান ভাজি ল'ম মই এইখিনি। আপোনালোকে ঢেকীয়া ভজাত পানী নিদিব, পানী দিলে আমাৰ বিজলীয়া হৈ যায়, ঢেকীয়াখিনি খাব ভাল নালাগে। মই পানী দিয়া নাই, ধুইছিলোঁ যিখিনি পানীৰে সেইখিনি, তাৰপিছত মই শুকাই লৈছোঁ। এয়া দেখিছেনে মুচমুচীয়া হৈছে। ইয়ে মই অকণমান টাইম লৰাই থাকিম আৰু মোৰ হৈ গ'ল এইখিনি। এয়া দেখিছেনে কিমান ঢেকীয়া কাটিছে আৰু কিমানখিনি হৈ গ'ল। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিবিলাক নতুন সেইবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ এইখিনিতে সামৰি মাৰিলোঁ, ধন্যবাদ।